প্ৰিয় শ্ৰোতা, গল্পকথন অনুষ্ঠানটিলৈ আপোনাক স্বাগতম। পুনৰ এটি নতুন গল্পৰে সৈতে আজি আমি উপস্থিত হৈছোহি আপোনাৰ কাষত। আজি আগবঢ়াইছো সঞ্জীৱ পল ডেকাৰ গল্প লাজ। কাকুতি ৰন্ধকণ্ঠ শুকাই আহিছিল। তেওঁৰ পুলিচী মেজাজটো হঠাৎ বাঢ়ি আহিব খুজিছিল, তথাপি তেওঁ নিয়ন্ত্ৰণ কৰিলে। খঙেই বা কাৰ ওপৰত দেখুৱাব, ইমান সৰু চুবুৰীটোত যে এনেকুৱা এটা ঘটনা ঘটিব কোনেও ভবাই নাছিল। তাতে গাঁওখনৰ সৰহসংখ্যক মানুহৰেই লিখা পঢ়া নাই, এজন কেৰাণী আৰু এজন হাইস্কুলৰ শিক্ষকৰ বাহিৰে বাকী সকলোৰে এটাই জীৱিকা, দিন হাজিৰা। অৱশ্যে তিনিজন কাঠমিস্ত্ৰী, দুজনমান ৰিক্সা চালক, ঠেলা চালকো নোহোৱা নহয়। মুঠতে চুবুৰীটোৰ প্ৰায়বোৰ মানুহেই জীৱিকাৰ সন্ধানত ৰাতিপুৱাই ওলাই যায়। সন্ধিয়া আকৌ নিজ নিজ ঘৰলৈ উভতি আহে। সুদীৰ্ঘ কৰ্মজীৱনৰ অভিজ্ঞতাত কাকুতিৰ এই অভিজ্ঞতা এক অভিনৱ সংযোজন। সৰ্বদিশৰ পৰা পিছপৰি থকা এনেকুৱা এখন গাঁও এইখন দেশতে যে থাকিব পাৰে কাকুতিয়ে ভবাই নাছিল। তাতে ঘটনাটোও ৰোমাঞ্চকৰ। দোষী ধৰা পৰক নপৰক, ইয়াৰ পৰা যে একো কামত নাহিব কাকুতিয়ে ইতিমধ্যেই অনুমান কৰি লৈছিল। সেয়ে ঘটনাটো তেওঁ এক প্ৰকাৰৰ পাহৰিবলৈ যত্ন কৰিছিল। কিন্তু পৰহি এছ পি চাহাবৰ পৰা পোৱা নিৰ্দেশতহে তেওঁ পুনৰ এই গাঁৱত উপস্থিত হৈছেহি। পথাৰৰ ৰেচুকত থকা মহিৰামৰ ঘৰৰ পৰা আহি কাকতিহঁতৰ দলটো প্ৰকাণ্ড আম গছজোপাৰ তলতে ৰ'লহি। প্ৰত্যেকজনেই তেওঁলোকৰ নাক আৰু কপালত জিলিকি উঠা ঘামৰ টোপালবোৰ মচি ল'লে। তাৰপিছত চিপাহী বিমলে কাকতিক উদ্দেশ্য কৰি আম গছজোপাৰ ফেৰেঙা ডালটোলৈ চাই মন্তব্য কৰিলে, এইজোপাই যত যি কোটৰ ঘাই ছাৰ, এইজোপা নহ'লে ঘটনাটো ঘটিবলৈকে নাপালেহেঁতেন ছাৰ, নে কি কয় ছাৰ? কওঁতে বিমলে ঠিকেই কৈছে। পঞ্চায়তৰ কৰ্মীয়ে এইখন গাঁৱতহে আৰু বেনাৰখন মাৰিবলৈ পালেনে? যিবোৰ মানুহে কৰ চুক কেইটা তাকে নেজানে, সিহঁতে আকৌ বেনাৰৰ ভাষা কি বুজে? চৰকাৰৰ সাফল্য, বছৰ পূৰ্ণ হোৱা, এইবোৰৰ সৈতে সিহঁতৰ সম্পৰ্কই বা কি? বেনাৰৰ অৰ্থ বুজি নাপায় নিলে আৰু কোনোবাই হুলুকায় কিবা দৰকাৰ হ'ব পাৰে বুলি। সেইটো ইমান ডাঙৰ অপৰাধ হ'ব পাৰেনে যে পুলিচে অনুসন্ধান চলাই দিব লাগে? কাকতিৰ এছ পিলৈ মনে মনে বৰ খং উঠিল। সৰু সৰু মানুহবোৰে কিবা অপৰাধ কৰিলেই প্ৰশাসন যন্ত্ৰ যে শক্তিশালী সেইটো দেখুৱাব খোজে। আনহাতে দেশখনত কিমান কি হৈ থকা নাই, মূল্যৱান সম্পত্তি চুৰ কৰিছে, কোটি কোটি টকাৰ কেলেংকাৰী ধৰা পৰিব লাগিছে, মেধাৱীসকলক বঞ্চিত কৰি টকাৰ বিনিময়ত অযোগ্য শিক্ষকক নিযুক্তি দিব লাগিছে, কিন্তু অপৰাধীৰ শাস্তি কতা? তেতিয়া প্ৰশাসন যন্ত্ৰই কিয় অন্ধৰ ভাও লয়? অৱশ্যে কাকতিৰ অপৰাধী বিচাৰি উলিওৱাত বাধা নাই, কিন্তু আজি এছ পিয়ে দিয়া কঠোৰ নিৰ্দেশতহে কাকতিৰ মনত কেইবাটাও কিয় উদয় হৈছে। এছ পিয়ে তেওঁক কৈছিল, আপুনি ঘটনাটো সাধাৰণভাৱে লৈছে যেন লাগিছে। সেই দৰিদ্ৰ অশিক্ষিত মানুহবোৰক দেখি আপোনাৰ সহানুভূতি জগাটো সাধাৰণ কথা, কিন্তু অপৰাধী তেওঁলোকৰ মাজৰে নহ'লে হ'ব কোন? দুই তিনিদিনৰ ভিতৰত দোষী উলিয়াব নোৱাৰিলে আপোনাৰ লাজ, মোৰ লাজ, ওপৰৰ পৰা ইফালে সদায়ে ফোনৰ উপৰি ফোন। ছাৰ কি ভাবিছে? বিমলৰ মাতত কাকতি সম্ভিত ঘূৰি আহিল। দোষীক আমি দুই এদিনৰ ভিতৰত ধৰিব লাগিব, নহ'লে সদায় এনেকৈ মাকো মাৰি থাকিব নোৱাৰি, বুজিছ?
কথাখিনি কৈ কাকতিয়ে আমগছজোপাৰ ফেৰেঙা ডালটোলৈ একেধৰে চালে। এই ডালটোতে 20-25 দিন পূৰ্বে শাসনত থকা চৰকাৰখনে এখন বেনাৰ মাৰিছিল চতুৰ্থ বছৰ সম্পূৰ্ণ হোৱাৰ উপলক্ষে। তাত আছিল বিগত 4 বছৰৰ চৰকাৰখনৰ সাফল্যৰ খতিয়ান। কিন্তু আচৰিত, দুদিনৰ পাছত সেইখন অন্তৰ্ধান হৈ থাকিল। কোনেবা প্ৰথমতে কথাটো গম পালে, গৈ গৈ কথাটো মুখ্যমন্ত্ৰীৰ কাণ পৰ্যন্ত পালেগৈ। কেউ ফালে হৈচৈ লাগিল। এই সমষ্টিৰ বিধায়কক মুখ্যমন্ত্ৰীয়ে কলে, কিহে তোমাৰ সমষ্টি আমাক ইমান অপমান কৰিব পাৰে? তাৰ পাছত তেওঁ এছপিক নিৰ্দেশ দিছে সোনকালে দোষীক আটক কৰিবলৈ। ঘটনাটো ইতিমধ্যে বাতৰি কাকততো প্ৰকাশ হৈছে, প্ৰথম পৃষ্ঠাতে ছপা হৈছে, চৰকাৰৰ বেনাৰ অন্তধান, নিৰক্ষৰ চুবুৰীত ৰাজনীতিৰ খেল। আচলতে ঘটনাটো ইমানখিনি গৈ নেপালেহেঁতেন, গাঁৱে ভূঞে থকা সৰু সৰু নেতাবোৰৰ বাবেহে এনে হ'বলৈ পালে। সিহঁতেহে হুলস্থুল লগাই দিছে এই ঘটনাত বিৰোধী দলৰ হাত আছে বুলি। ওপৰ মহলেও তাকে সন্দেহ কৰিছে, ইফালে সন্মুখত ইলেকশ্যন আহিব লাগিছে। আমি ইয়াত ৰৈ থাকি একো লাভ নাই, বাকী থকা ঘৰকেইটা সোনকালে চাই লওঁ বল, কাকতি এটা হুমুনিয়াহ কাঢ়ি চিপাহীকেইজনলৈ চাই ক'লে। কাকতিৰ দলটো লক্ষী মাষ্টৰৰ চোতাল পালেহি। মাষ্টৰৰ সৈতে কাকতিৰ ইতিমধ্যে ভাল চিনাকি গঢ় লৈ উঠিছে। মাষ্টৰে তেওঁক চকীখন আগবঢ়াই দিলে। নিয়মটো কৰোঁ আৰু, আমাৰ এইবোৰেই কাম বুজিছে ডেকা, জীৱনৰ কোনো চাৰ্ম নাই। নাৰায়ণ কাকতিয়ে লক্ষী মাষ্টৰৰ ফালে চাই ক'লে। বিমলহঁত ঘৰৰ ভিতৰলৈ সোমাই গ'ল, কাকতি বাহিৰতে ৰ'ল। এইখন চোতালতে পৰহি মিটিং আকাৰে মানুহবোৰক বুজাই দিয়া হৈছিল। লক্ষী মাষ্টৰে এই ক্ষেত্ৰত বহুত সহায় কৰিছিল। পুলিচে সভা পাতি ক'ৰবাত অপৰাধী ধৰা কাকতিয়ে কেতিয়াও শুনা নাছিল, তথাপি তেওঁ মানুহবোৰক বুজাব খুজিছিল। লক্ষী মাষ্টৰে মানুহবোৰক মাতি আনিছিল। গামোচা পিন্ধি উদংগাৰে কিছুমান আহিছিল, বুকুত মেথনি মাৰি তিৰোৰা কিছুমান আহিছিল, আনকি গোটেই গাতে ফুহুৰা ভৰ্তি নাঙঠ পিঙত ল'ৰা ছোৱালীও লক্ষী মাষ্টৰৰ বাৰাণ্ডাত ভিৰ কৰিছিল। সকলোৰে চকুত কাকতিয়ে দেখিছিল এক ভয়াৰ্ত দৃষ্টি। কাকতিয়ে কৈছিল, আপোনালোকক ইয়ালৈ কিয় মাতি অনা হৈছে আপোনালোকে নিশ্চয় গম পাইছে। আজি এসপ্তাহ ধৰি মই আপোনালোকৰ ইয়ালৈ আহি থকা দেখিছে, ঘৰে ঘৰে অনুসন্ধান কৰি থকা দেখিছে। ইয়াৰ কাৰণ বেনাৰখন। বেনাৰখনত চৰকাৰৰ সাফল্যৰ কথা উল্লেখ আছিল, তাত আপোনালোকৰ দৰে দিন দুখীয়াসকলক কৰা সাহাৰ্যৰ কথা উল্লেখ আছিল। কিন্তু আচৰিত কথা, আমগছজোপাৰ পৰা আপোনালোকে সেইখন নোহোৱা কৰিলে। চাওক, আপোনালোক সৰু মানুহ সৰু হৈয়ে থাকক, কাৰোবাৰ কুচক্ৰান্তৰ বলি হৈ এনে অপৰাধ কৰিলে কঠোৰ শাস্তি বিহা হ'ব। এতিয়াও সময় আছে, স্বীকাৰ কৰক কোনে এই কাম কৰিছে। মানুহবোৰে একো মাত মতা নাছিল। পুলিচৰ আগত সিহঁতে মাত মাতিবলৈ সাহ কৰা নাছিল। নাৰায়ণ কাকতিৰ অনুৰোধত লক্ষী মাষ্টৰেও কৈছিল, আপোনালোকৰ সৈতে মোৰ তেজৰ সম্বন্ধ আছে, এই পুলিচ চাহাবে কি ক'লে নিশ্চয় শুনিলে। আমি হাজিৰা কৰি খোৱা মানুহ, ওৰেটো জীৱন হাজিৰা কৰিবই লাগিব। যি দলেই চৰকাৰ গঠন নকৰক, যি দলৰে পতন নঘটক, আমাৰ দুখ কোনেও মোচন কৰিব নোৱাৰে। কিমান লাজৰ কথা, আমাৰ গাঁওখনৰ নাম পেপাৰত উঠিছে, গোটেই দেশৰ ৰাইজে চোৰৰ গাঁও বুলিছে, গতিকে স্বীকাৰ কৰক। নাই, সভাই কাম নিদিলে। কাকতিয়ে ভাবিছিল সৰল মুখৰ মানুহবোৰে স্বীকাৰ কৰিবই নেকি। সিদিনা তেওঁ এবাৰ মাত্ৰ ভাবিছিল, দেখাত মূৰ্খ আৰু সৰল মানুহবোৰ ভিতৰি কমপ্লেক্স নেকি। বিমলহঁত ওলাই আহিল। নাৰায়ণ কাকতিয়ে উঠি ক'লে,
আহিছোঁ, শাস্তি দিছোঁ আৰু মিছাতে আপোনাক। নাই নাই, আপোনালোকৰ কৰ্তব্য কৰিছে আৰু। কাকতিহঁতৰ লগতে বাটৰ মূৰলৈ লক্ষী মাষ্টৰো আহিল। এইখিনিতে একেলেথাৰিয়ে তিনিঘৰ মানুহ আছে। বিমলহঁত প্ৰথমতে মূৰৰ ঘৰটোলৈ গ'ল। ঘৰ দুটা, সৰু সৰু, চাপৰ চাপৰ। এটা ঘৰ নৰাৰে চোৱা, দুয়োটা ঘৰ কাঁহী বনেৰে বেৰ দিয়া। বাৰিষা যে দুয়োটা ঘৰতে পানী পৰিব সেইটো সহজে অনুমেয়। নাৰায়ণ কাকতি আগেয়ে এইটো ঘৰলৈ অহা নাছিল, বিমলহঁতে আহি গুচি গৈছিল। কাকতিয়ে লক্ষ্য কৰিছিল, প্ৰথম তালাচী চলোৱাৰ দিনাখন প্ৰত্যেকেই যেন লাজ আৰু ভয় অনুভৱ কৰিছিল। কিছুমানে বেকেটা হাঁহিৰে কৈছিল, ছাৰ, আমাৰ কাপোৰ কানি এয়াই আৰু, তাতে সৰু ল'ৰাটোৱে তাৰ ওপৰতেই সগামোতা কৰে। আপোনালোক চৰকাৰী মানুহবোৰে চাগৈ এনেকুৱা কাপোৰ দেখাই নাই। কাকতিৰ মনটো মৰি গৈছিল। মুনি, তিৰোতা আৰু ল'ৰা ছোৱালীৰে পাঁচোটা মানুহ একেখন বিচনাতে শুৱে, কাপোৰ মাত্ৰ দুখন কেঠা। নাৰায়ণ কাকতি চোতালত থিয় হৈ থাকোঁতেই হঠাতে তেওঁক অবাক কৰি মহিলাগৰাকী ভৰিতে পৰিলহি। তাই কান্দিবলৈ ধৰিলে। চাওঁ চাওঁ কি হৈছে, কিয় কান্দিছে? মহিলাগৰাকী থিয় হ'ল। তাৰ পাছত ক'বলৈ ধৰিলে, ছাৰ, মোক একো শাস্তি নিদিব ছাৰ। এই কণমানি ল'ৰাটোৰ কথা ভাবক ছাৰ, নহ'লে ইয়াক কোনে পোহপাল দিব? অন্ততঃ কাম কৰিব পৰা হ'লেও বেলেগ কথা আছিল। কি হৈছে নকয় কিয়? কাকতিয়ে অলপ উমান পালে। ছাৰ, ময়ে আনিছিলোঁ সেই কাপোৰখন, কিন্তু ইমান যে হৈছৈ হ'ব মই ভবা নাছিলোঁ ছাৰ। মহিলাগৰাকীৰ ভয়াৰ্থকান্দন তেতিয়াও শেষ হোৱা নাই। ইমান দিনে কিয় মনে মনে আছিল? কাকতিয়ে প্ৰশ্ন কৰিলে। ছাৰ, পৰহি দিনাখন মই ঘৰত নাছিলোঁ, তাৰ আগেও আপোনালোকৰ মানুহ আহিছিল, কিন্তু ক'ত লুকুৱাই ৰাখিছিল ইমান দিনে? কিয় চুৰ কৰিছিল আপুনি? ছাৰ, ইয়াৰ দেউতাকে গছ কাটি ফুৰিছিল, কিন্তু যোৱা কাটিতে গছৰ পৰা পৰি সিফুলীয়া হ'ল। তাৰ পাছত ময়ে হাজিৰা কৰি ফুৰোঁ, ভূঁই ৰুওঁ, ধান ঝাৰোঁ, আহু নিকাওঁ, কিন্তু হাজিৰাৰ পইচাৰে খাবলৈয়ে নোজোৰে। বিধৱা পেঞ্চনৰ কাৰণে কিমান দিন গ'লো, একো নাপালো ছাৰ। কওক কিয় চুৰ কৰিলে? ছাৰ, মোৰ পেটিকোটটো সেই বিয়াত দিয়াই, বাতি বাতি কিমান দিন পিন্ধিম, ইফালে নিপিন্ধিও নোৱাৰো। ছাৰ, মই সেই কাপোৰখনৰে পেটিকোট সি লৈছোঁ, সেইটো ছাৰ মেলি দিয়াটোৱেই, কিন্তু ছাৰ মোক শাস্তি নিদিব। ছাৰ, পিন্ধি থকা কাৰণে আপোনালোকে বিচাৰি পোৱা নাছিল। কাকতিৰ কি কওঁ কি নকওঁ লাগিল। বুকুখনৰ ক'ৰবাত তেওঁ প্ৰচণ্ড বিষ অনুভৱ কৰিলে। যি হওক, বেনাৰখন এছপিৰ অফিচত জমা দিবই লাগিব। তেওঁৰ নিৰ্দেশত বিমলহঁতে পেটিকোটটোৰ শিয়নি কাটিলে। পানীত তিওৱা মাৰ্কিন কাপোৰখনত অস্পষ্টকৈ কাকতিয়ে দেখা পালে সাম্যবাদী চৰকাৰৰ বৃহৎ সাফল্য। দেশত দাৰিদ্ৰ দূৰীকৰণ, নিৰক্ষৰতা দূৰীকৰণ সকলোতে অভূতপূৰ্ব সাফল্য। তদুপৰি বিধৱা পেঞ্চন, বৃদ্ধ পেঞ্চন। তাৰ পাছত আৰু তেওঁৰ মাতি থাকিবলৈ ইচ্ছা নগ'ল। অসহায় হৈ কান্দি থকা মহিলাগৰাকীৰ ওচৰলৈ গৈ তেওঁ ক'লে, শুনিছে, আপুনি ভয় কৰিব নালাগে, আমি আপোনাক এৰেষ্ট নকৰোঁ নহয়। শুনক, এয়া লওক 500 টকা, পেটিকোট কিনি ল'ব। নোটখনত থকা মহাত্মা গান্ধীৰ ছবি আৰু স্বাধীনতা বিপ্লৱৰ ছবিটিত চকু দিবলৈ নাৰায়ণ কাকতিৰ সত নগ'ল।
খণ্ডিত বেনাৰখন লৈ তেওঁ জীপত বহিলহি। আপোনালোকে ইমান পৰে সঞ্জীৱ পল ডেকাৰ গল্প লাজ শুনিলে। পুনৰ এটি সুন্দৰ গল্পৰে সৈতে আমি আপোনালোকৰ ওচৰত উপস্থিত হ'ম।